একত্ৰিশ জুলাইৰ ভিতৰত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব বুলি শিক্ষামন্ত্ৰীৰ ঘোষণা শিক্ষক বদলিৰ বাবে পৰ্টেল মুকলি কৰা হ'ব বুলি শিক্ষামন্ত্ৰীৰ ঘোষণা ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ পঁচানব্বৈ দশমিক শূন্য সাত শতাংশলৈ বৃদ্ধি চৌবিছ ঘণ্টাত আক্ৰান্ত দুহেজাৰ এশ ঊনসত্তৰগৰাকী লোক তেইছগৰাকীৰ মৃত্যু উত্তৰ পূৰ্বাঞ্চলত কোৱিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কঠোৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশ আৰু জল জীৱন অভিযান সন্দৰ্ভত উপায়ুক্তসকলৰ সৈতে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ পৰ্যালোচনা খোৱাপানী যোগান লাভ কৰা লোকৰ তথ্য সংগ্ৰহ কৰাৰ নিৰ্দেশ চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত ওঠৰ বছৰৰ ওৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়া কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈ আমি অনুৰোধ জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত আৰু মুখৰ পৰিষ্ণাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগুৱে কৈছে যে অহা একত্ৰিছ জুলাইৰ ভিতৰত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব কালি সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত শিক্ষামন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰি কয় যে প্ৰতিখন জিলা আৰু ব্লকত পৰীক্ষাৰ ফলাফল ঘোষণাৰ যাৱতীয় কাম কাজ সম্পন্ন হৈছে তেওঁ লগতে কয় যে শিক্ষকৰ বদলিৰ ক্ষেত্ৰত অহা দুমাহৰ ভিতৰতে এটা পৰ্টেল মুকলি কৰা হ'ব এতিয়াৰে পৰা শিক্ষকৰ বদলি নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে সম্পন্ন হ'ব আৰু শিক্ষকসকলে বদলিৰ বাবে এই পৰ্টেলৰ জৰিয়তে আবেদন কৰে তেওঁ কয় যে এই ক্ষেত্ৰত শিক্ষকসকলে ন্যনতম দহ বছৰ একেখন বিদ্যালয়ত চাকৰি কৰাৰ চৰ্ত পূৰণ কৰিব লাগিব নিৰাপত্তা আৰু স্বাস্থ্যজনিত কাৰণতো বদলিৰ বাবে শিক্ষকসকলে আবেদন কৰিব পাৰিব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে উপযুক্ত পদক্ষেপ গ্ৰহণ কৰা বুলি উল্লেখ কৰি ডাঃ পেগুৱে কয় যে বিদ্যালয়সমূহত খালী হৈ থকা পথসমূহ পূৰণ কৰাৰ লগতে প্ৰয়োজন সাপেক্ষে নতুন পদৰ সৃষ্টি কৰা হ'ব তেওঁ জনায় যে প্ৰাথমিক তথা মাধ্যমিক বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত শিক্ষা বিভাগে দুহেজাৰ ওঠৰ চনৰ গুণোৎসৱৰ ভিত্তিত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিব গুণোৎসৱৰ ৰিপৰ্ট কাৰ্ডৰ আধাৰত আন্তঃগাঁথনি শক্তিশালী কৰাৰ উদ্দেশ্যে ইতিমধ্যে নশ আশী কোটি টকা ধাৰ্য কৰা হৈছে বুলিও শিক্ষামন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে কেন্দ্ৰীয় চৰকাৰে সংসদৰ বৰ্ষাকালীন অধিৱেশনৰ পূৰ্বে কেইবাগৰাকীও নতুন কেবিনেট মন্ত্ৰীৰ অন্তৰ্ভুক্তিৰে কেইবাখনো কেবিনেট সমিতি পুনৰ গঠন কৰিছে চৰকাৰে গঠন কৰা সমিতিসমূহৰ অন্যতম ৰাজনৈতিক পৰিক্ৰমাৰ কেবিনেট সমিতিত ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক অন্তৰ্ভুক্ত কৰাৰ লগতে সংসদীয় পৰিক্ৰমাৰ কেবিনেট সমিতিত কিৰেণ ৰিজিজুক অন্তৰ্ভুক্ত কৰা হৈছে ৰাজনৈতিক পৰিক্ৰমাৰ কেবিনেট সমিতিত সৰ্বানন্দ সোণোৱালৰ লগতে স্মৃতি ইৰাণী গিৰিৰাজ সিং মনসুখ মাণ্ডাভিয়া আৰু ভূপেন্দ্ৰ যাদৱক অন্তৰ্ভুক্ত কৰা হৈছে একেদৰে সংসদীয় পৰিক্ৰমাৰ কেবিনেট সমিতিত কিৰেণ ৰিজিজুৰ সৈতে বীৰেন্দ্ৰ কুমাৰ আৰু অনুৰাগ সিং ঠাকুৰকো অন্তৰ্ভুক্ত কৰা হৈছে উল্লেখযোগ্য যে অৰ্থনৈতিক পৰিক্ৰমাৰ কেবিনেট সমিতিখনৰ সদস্যৰ সংখ্যা পূৰ্বৰ এঘাৰজনৰ পৰা আঠজনলৈ হাস কৰা হৈছে কালি কেন্দ্ৰীয় চৰকাৰে পুনৰ গঠন কৰা অৰ্থনৈতিক পৰিক্ৰমাৰ কেবিনেট সমিতিখনত ৰাজনাথ সিং অমিত খাহ নীতিন গাডকাৰী নিৰ্মলা সীতাৰমণ নৰেন্দ্ৰ সিং টোমৰ এছ জয়শংকৰ পীয়ুষ গোৱেল আৰু ধৰ্মেন্দ্ৰ প্ৰধানক অন্তৰ্ভুক্ত কৰা হৈছে ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ পঁচানব্বৈ দশমিক শূন্য সাত শতাংশ হৈছে ৰাজ্যখনত যোৱা চৌবিছ ঘণ্টাত এহেজাৰ চাৰিশ ছাপন্নজন কোৱিড ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয় ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈকে আৰোগ্য হৈ উঠা কোৱিড ৰোগীৰ সংখ্যাই পাঁচ লাখ এঘাৰ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে এই সময়ছোৱাত দুহেজাৰ এশ ঊনসত্তৰজন লোক নতুনকৈ এই ৰোগৰ দ্বাৰা আক্ৰান্ত হয় সংক্ৰমিতসকলৰ ভিতৰত দুশ আঠাৱন্নজন কামৰূপ মহানগৰ জিলাৰ এই অনুসৰি ৰাজ্যখনত কালিৰ দিনটোত সংক্ৰমণৰ হাৰ আছিল এক দশমিক চাৰি সাত চাৰি ৰাজ্যখনত সম্প্ৰতি বিশ হাজাৰ দুশ চৌৰাশীজন সক্ৰিয় কোৱিড ৰোগী আছে ৰাজ্যখনত কালিৰ দিনটোত কোৱিডত আক্ৰান্ত হৈ তেইছজন লোকে প্ৰাণ হেৰুৱায় ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা চাৰি হাজাৰ আঠশ অষ্টাশী হৈছেগৈ দৰং জিলাত কোৱিডৰ সংক্ৰমণ কিছু হাস পোৱা পৰিলক্ষিত হৈছে আমাৰ সংবাদদাতাই জনোৱা মতে জিলাখনত কোৱিডৰ সংক্ৰমণৰ হাৰ এক দশমিক ছয় পাঁচ শতাংশলৈ হ্ৰাস পাইছে কালিৰ দিনটোত বত্ৰিশজন লোকৰ শৰীৰত নতুনকৈ কোৱিডৰ উপস্থিতি ধৰা পৰে জিলাখনত সম্প্ৰতি তিনিশ চৌব্বিছজন সক্ৰিয় কোৱিড ৰোগী আছে আৰু সাত হাজাৰ তিনিশ আঠজন সুস্থ হৈ উঠিছে কামৰূপ জিলাত শেহতীয়া চৌব্বিছ ঘণ্টাত এশ এজন নতুনকৈ কোৱিডত আক্ৰান্ত হৈছে কালি কৰণাত আক্ৰান্ত হৈ এজন লোকৰ মৃত্যু হয় ধুবুৰী জিলাত কালি পুনৰ সাতাইছজন নতুনকৈ কোৱিডত আক্ৰান্ত হোৱাৰ বাতৰি পোৱা গৈছে জিলাখনত এতিয়ালৈকে পাঁচ হাজাৰ ছশ ছয়াল্লিছজন সুস্থ হৈ উঠিছে ইপিনে বিশ্বনাথ জিলাত কোৱিড ৰোগীৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত জিলা উপায়ুক্তই কিছু নিৰ্দেশনা জাৰি কৰিছে সেই অনুসৰি চতিয়া গহপুৰ বিশ্বনাথৰ পৌৰসভাৰ অধীনৰ সকলো গেলামালৰ দোকান বন্ধ থাকিব স্বীকৃতিপ্ৰাপ্ত বিক্ৰেতাসকলে দিনৰ বাৰ বজালৈকে ঘৰে ঘৰে অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰিব পাৰিব আনহাতে কৃষি বিভাগৰ স্বীকৃতিপ্ৰাপ্ত বিক্ৰেতাসকলেহে শাক পাচলি যোগান ধৰিব পাৰিব সকলো বেংক পুৱা ন বজাৰ পৰা দিনৰ বাৰ বজালৈ খোলা থাকিব বুলিও নিৰ্দেশনা কোৱা হৈছে সম্পূৰ্ণ সান্ধ্য আইন অব্যাহত থাকিব পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত এই ব্যৱস্থা বলবৎ থাকিব ৰাজ্য চৰকাৰে বিভিন্ন বিভাগ সংস্থা অভিকৰণ আদিৰ পৰা লাভ কৰা অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন বিভাগত নিযুক্তি আৰু উচ্চ শিক্ষাৰ বাবে প্ৰৱেশ পৰীক্ষাসমূহ কোৱিড বিধি মানি অনুষ্ঠিত কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে আজিৰ পৰা এই নিৰ্দেশ কাৰ্যকৰী হ'ব সেই অনুসৰি এনে পৰীক্ষাসমূহ কোৱিডৰ সকলো নীতি নিৰ্দেশনা অনুসৰণ কৰি অনুষ্ঠিত কৰিব লাগিব পৰীক্ষাগৃহত পঞ্চাশ শতাংশ আসন সংখ্যা বা পঞ্চাশগৰাকী প্ৰাৰ্থীৰে অনুষ্ঠিত কৰিব লাগিব এটা পৰীক্ষা কেন্দ্ৰত দুশতকৈ অধিক প্ৰাৰ্থীয়ে পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰিবলৈ দিয়া নহ'ব এনেধৰণৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ অহা প্ৰাৰ্থীসকলক আন্তঃজিলা যাতায়ত সান্ধ্য আইনৰ সময়ত আহ যাহ বা যান বাহনৰ যুগ্ম অযুগ্ম নীতিৰ আওতাৰ পৰা ৰেহাই দিয়া হ'ব আকাশবাণী গুৱাহাটী কেন্দ্ৰই কোৱিডৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে কোৱিডৰ পৰা হাত সৰাৰ বাবে সকলো ধৰণৰ নীতি নিৰ্দেশনা মানি চলাৰ ওপৰত ৰাজ্যৰ বিশিষ্ট ব্যক্তিসকলে গুৰুত্ব আৰোপ কৰি আহিছে এই সন্দৰ্ভত বজালীৰ উপায়ুক্ত ভাৰত ভূষণ দেৱচৌধুৰীয়ে এইদৰে কয় যদিও কৰণাৰ পৰিস্থিতি এতিয়াও নিয়ন্ত্ৰণত আছে ভিতৰুৱা চৰকাকৈ কেছ চিনাক্ত কৰা হৈছে আৰু পজিটিভ পোৱা ৰোগীসকলক আমি পাটচাৰকুচিৰ যি কভিড কেয়াৰ চেণ্টাৰ আছে তালৈ লগে লগে স্থানান্তৰ কৰিছো আজি চাৰিদিন আগতে তেনেকুৱা এখন আৱাসিক স্কুলৰ কিছু ছাত্ৰ ছাত্ৰী পজিটিভ তেওঁলোকৰ গাত ধৰা পৰিছিল আৰু লগে লগে যদিও তেওঁলোকৰ কোনো গাত লক্ষণ নাছিল তেওঁ ততাত কভিড কেয়াৰ চেণ্টাৰলৈ স্থানান্তৰ কৰি তাৰ পিছত তেওঁলোকৰ তীক্ষ্ণ নজৰত ব্যক্তিৰ শৰীৰত কভিড ধৰা পৰিছে আৰু তেওঁলোকক লগে লগে আমি কভিড কেয়াৰ চেণ্টাৰলৈ স্থানান্তৰ কৰিছো তাত এতিয়ালৈ কোনো ধৰণৰ শাৰীৰিক সুবিধা আমাৰ দৃষ্টিত পৰা নাই ডক্তৰ সকলো নাৰ্চয়োজনীয়ব লাগে তেওঁলোকে লৈছে আৰু কভিডৰ নিয়মসমূহ যাতে জিলাখনৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে মানি চলে তাৰ হেতু জিলা প্ৰশাসনৰ লগতে আৰক্ষী প্ৰশাসনেও তেওঁলোকৰ কঠোৰভাৱে নিয়মাৱলী পালন কৰাৰ কাৰণে ৰাইজৰ মাজত সোমাই পৰিছে আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ কোৱিড পৰিস্থিতি সন্দৰ্ভত কালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰীসকলৰ সৈতে আলোচনা কৰে ভিডিঅ কনফাৰেন্সযোগে কোৱিড পৰিস্থিতিৰ পৰ্যালোচনা কৰি প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে কোৱিডৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে কঠোৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে বিশেষকৈ পাহাৰীয়া অঞ্চলসমূহত জনসমাগমৰ ক্ষেত্ৰত কোৱিড বিধি যাতে কঠোৰভাৱে পালন কৰা হয় তাৰ ওপৰত দৃষ্টি ৰাখিবলৈ প্ৰধানমন্ত্ৰীয়ে আহান জনায় কোৱিডৰ প্ৰতিষেধক সন্দৰ্ভত সৃষ্টি হোৱা ভ্ৰান্ত ধাৰণাসমূহ আঁতৰ কৰিবলৈ প্ৰয়োজনত সামাজিক ধৰ্মীয় আৰু শৈক্ষিক প্ৰতিষ্ঠানৰ লগতে বিভিন্ন ক্ষেত্ৰৰ খ্যাতনামা ব্যক্তিসকলৰ সহায় লবলৈও প্ৰধানমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীসকলক পৰামৰ্শ দিয়ে সকলোৰে বাবে বিনামূলীয়া প্ৰতিষেধক প্ৰদানৰ আঁচনিখনত পূৰ্বোত্তৰ ৰাজ্যসমূহৰ বিশেষ গুৰুত্ব আছে বুলি প্ৰধানমন্ত্ৰীয়ে লগতে দোহাৰে শেহতীয়াকৈ অনুমোদন দিয়া তেইছ হাজাৰ কোটি টকাৰ পেকেজে চিকিৎসা খণ্ডৰ আন্তঃগাঁথনি উন্নয়নত যথেষ্ট সহায়ক হ'ব বুলি প্ৰধানমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে পি এম কেয়াৰ্ছৰ অধীনত অক্সিজেন প্ৰকল্পসমূহৰ নিৰ্মাণ ক্ষীপ্ৰতৰ কৰি তুলিবলৈ মুখ্যমন্ত্ৰীসকলক নিৰ্দেশ দিয়ে বৈঠকত অংশগ্ৰহণকাৰী মুখ্যমন্ত্ৰীসকলে পূৰ্বোত্তৰ ৰাজ্যসমূহৰ প্ৰতি প্ৰধানমন্ত্ৰীয়ে প্ৰদৰ্শন কৰা বিশেষ সদিচ্ছাৰ বাবে তেওঁক ধন্যবাদ জ্ঞাপন কৰিছে বৈঠকত অংশগ্ৰহণ কৰি অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীয়ে বৰ্তমান পৰিস্থিতিত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি আগবঢ়োৱা সহযোগিতা আৰু সহমৰ্মিতাৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই অসমলৈ প্ৰতিষেধকৰ আৱণ্টন বৃদ্ধি কৰাৰ বাবে প্ৰধানমন্ত্ৰীক অনুৰোধ জনায় আনহাতে ৰাজ্যত কোৱিড সংক্ৰমণৰ হাৰ অতি সোনকালে এক শতাংশলৈ হাস কৰা হ'ব বুলিও ডঃ শৰ্মাই আশা প্ৰকাশ কৰে প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই মহামাৰী নিয়ন্ত্ৰণৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা পদক্ষেপসমূহো ব্যাখ্যা কৰি কালি অনুষ্ঠিত বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী মনসুখ মাণ্ডাভিয়া ডনাৰ মন্ত্ৰী জি কিষাণ ৰেড্ডীকে ধৰি কেইবাজনো মন্ত্ৰীয়ে অংশগ্ৰহণ কৰিছে কুমাৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জল জীৱন অভিযান সন্দৰ্ভত কালি জিলা উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰে এখন পৰ্যালোচনা বৈঠকত মিলিত হয় মন্ত্ৰী শ্ৰীদাসে উপায়ুক্তসকলক নিজ নিজ জিলাত কিমান সংখ্যক খোৱাপানী যোগানৰ সংযোগ প্ৰদান কৰা হৈছে সেই তথ্য সংগ্ৰহ কৰিছে প্ৰদান কৰিবলৈ নিৰ্দেশ দিছে এই তথ্যসমূহৰ ভিত্তিত ৰাজ্যখনত এদিনত কিমান খোৱাপানী সংযোগ দিয়া হৈছে তাক নিৰীক্ষণ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে মন্ত্ৰী শ্ৰীদাসে এই অভিযান সফল কৰি তুলিবলৈ আন্তৰিকতাৰে চেষ্টা চলাবলৈ সকলোকে আহান জনাইছে নিট স্নাতকোত্তৰ পৰ্যায়ৰ প্ৰৱেশ পৰীক্ষা অহা এঘাৰ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী মনসুখ মাণ্ডাভিয়াই এই কথা ঘোষণা কৰি কয় যে এই পৰীক্ষাৰ বাবে ইতিমধ্যে এক লাখ পঁয়সত্তৰ হাজাৰ তেষষ্ঠিগৰাকী ছাত্ৰ ছাত্ৰীয়ে পঞ্জীয়ন কৰিছে এই পৰীক্ষা ওঠৰ এপ্ৰিলতে অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও কোৱিডৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত সংশ্লিষ্ট কৰ্তৃপক্ষই পৰীক্ষাৰ দিন পিছুৱাই দিছিল ইপিনে বাৰ ছেপ্তেম্বৰত হ'বলগীয়া চিকিৎসা পাঠ্যক্ৰমৰ স্নাতক প্ৰৱেশ পৰীক্ষাৰ বাবে কালিৰে পৰা প্ৰপত্ৰ পূৰণৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব ছয় আগষ্টলৈকে শিক্ষাৰ্থীসকলে অনলাইনযোগে এই পৰীক্ষাৰ প্ৰপত্ৰ পূৰণ কৰিব পাৰিব শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে কৈছে যে চলিত বৰ্ষৰ নীট ইউ জি পৰীক্ষাৰ প্ৰথমবাৰৰ বাবে তেৰটা ভাষাত অনুষ্ঠিত হ'ব এইবাৰ প্ৰথমবাৰৰ বাবে পঞ্জাৱী আৰু মালায়ালম ভাষা সংযোজন কৰা হৈছে এতিয়াৰে পৰা হিন্দী পঞ্জাৱী অসমীয়া বঙালী ওড়িশা গুজৰাটী মাৰাঠী তেলেগু মালায়ালম কানাডা তামিল উৰ্দু আৰু ইংৰাজী ভাষাত নীট পৰীক্ষা অনুষ্ঠিত হ'ব শ্ৰীপ্ৰধানে এটা টুইটযোগে জনোৱা মতে ৰাষ্ট্ৰীয় শিক্ষানীতি জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আঞ্চলিক ভাষাসমূহক উৎসাহিত কৰাৰ যি লক্ষ্য লৈছিল তাৰ পৰিপ্ৰেক্ষিতত এই পদক্ষেপ গ্ৰহণ কৰা হৈছে বাতৰি চমু অৱলোকন দলি দাসৰ পৰা মানৱ অংগৰ ব্যৱসায়ী চক্ৰৰ কাৰ্যকলাপ কেৱল মৰিগাঁও জিলাৰ দক্ষিণ ধৰমটোলতে সীমাবদ্ধ নাথাকি অসমৰ বিভিন্ন স্থানলৈ বিয়পি পৰাৰ এটা খবৰ দৈনিক অগ্ৰদূত কাকতে বৃক্ষ বিক্ৰীৰ বাবে কলকাতাত বাঁহৰ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে মানৱ অংগৰ ব্যৱসায়ীৰ সৈতে চিকিৎসকৰ লগতে অভিজাত হাস্পতালসমূহো জড়িত থকা আন এটা বাতৰিক আমাৰ অসম কাকতে মুখ্য বাতৰি স্থান দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে ভিডিঅ কনফাৰেন্সৰ জৰিয়তে অনুষ্ঠিত বৈঠকত কালি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত আৰু অধিক কোৱিড প্ৰতিষেধকৰ প্ৰয়োজনীয়তা থকাৰ লগতে অচিৰে সংক্ৰমণৰ হাৰ এক শতাংশলৈ হাস হোৱাৰ আশা প্ৰকাশ কৰিছে এই সন্দৰ্ভত এটা বাতৰি দ্য টাইমছ অব ইণ্ডিয়াই মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে শিৰোনাম মাইক্ৰ কোৱিড নাইণ্টিন কণ্টেইনমেণ্ট প্ৰটকল মাস্ক ফৰ নৰ্থ ইষ্ট পি এম বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগে প্ৰকাশ কৰা তথ্য অনুসৰি ৰাজ্যখনৰ ছাব্বিছ লাখ তেইছ হাজাৰ মহিলাৰ মাইক্ৰ ফাইনেন্সৰ বাৰ হাজাৰ পাঁচশ বত্ৰিশ কোটি টকাৰ ঋণ থকা এটা বাতৰি নিয়মীয়া বাৰ্তা কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে মোদী চৰকাৰৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিত সোণোৱাল একত্ৰিছ জুলাইৰ ভিতৰত দিব মেট্ৰিক উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল জব কাৰ্ড থকাসকলে এশ দিনৰ কাম পাবই মুখ্যমন্ত্ৰী শিৱসাগৰত ৰাজ্যিক নহয় বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে গঢ়াৰ লক্ষ্য চৰকাৰৰ ইত্যাদি পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ একত্ৰিশ জুলাইৰ ভিতৰত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব বুলি শিক্ষামন্ত্ৰীৰ ঘোষণা শিক্ষক বদলিৰ বাবে পৰ্টেল মুকলি কৰা হ'ব বুলি শিক্ষামন্ত্ৰীৰ ঘোষণা ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ পঁচানব্বৈ দশমিক শূন্য সাত শতাংশলৈ বৃদ্ধি চৌব্বিছ ঘণ্টাত আক্ৰান্ত দুহেজাৰ এশ ঊনসত্তৰ তেইছগৰাকীৰ মৃত্যু উত্তৰ পূৰ্বাঞ্চলত কোৱিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কঠোৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশ আৰু জল জীৱন অভিযান সন্দৰ্ভত উপায়ুক্তসকলৰ সৈতে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ পৰ্যালোচনা খোৱাপানী যোগান লাভ কৰা লোকৰ তথ্য সংগ্ৰহ কৰাৰ নিৰ্দেশ